Please subscribe my channel and press the bell icon for latest update. Hello friends, I am Nava. Welcome you to my YouTube channel. Friends, আগৰ কেটা সপ্তাহৰ দৰে আজিও মই এটা নতুন টপিক লৈ আহিছো। এই নতুন টপিকটোত আমি আলোচনা কৰিম লিটল আৰু ফিউৰ বিষয়ে। আমি জানো যে লিটল আৰু ফিউ বিভিন্ন ধৰণে আমি ইউজ কৰিব পাৰো। এতিয়া আমি জানিম লিটল আৰু ফিউ কেনেবোৰ বাক্যৰ ক্ষেত্ৰত ইউজ হয় আৰু আমি কেনেকৈ ইউজ কৰিম। বিভিন্ন সময়ত লিটল ইউজ কৰো, ফিউ ইউজ কৰো আৰু আমি ইয়াৰ যথেষ্টখিনি ইউজো জানো। লিটলত আমি ইউজ কৰিব পাৰো লিটল, এ লিটল, দা লিটল বুলি, আৰু ফিউ, এ ফিউ, দা ফিউ, ফিউ। গতিকে বন্ধুসকল, আমি এতিয়া জানো আহকচোন লিটল, এ লিটল আৰু ডি লিটল, ফিউ, এ ফিউ আৰু ডি ফিউ ক'ত কেনেকে ইউজ হয় আৰু ইয়াৰ appropriate meaning কি। So friends, without wasting time, let's get start to the point. প্ৰথমতে আমি লওঁ few. Few আমি কেতিয়া ইউজ কৰো? Few exact meaning কি? Few means আমি যিবোৰ countable noun হয় সেইবোৰৰ লগত আমি সদায় few ইউজ কৰো। যেনে পেন, শার্ট, বুক, যিবোৰ আমি কাউন্ট কৰিব পাৰো, that means countable noun. Countable nounৰ লগত আমি few ইউজ কৰো। এতিয়া আমি few, a few, d few তিনটাৰে মিনিংটো জানি লওঁ। এতিয়া few মানে হল আপোনাৰ ওচৰত অলপ আছে, মানে খুব কম পৰিমাণ। a few means আপোনাৰ হাতত অলপমান আছে, আৰু da few means আপোনাৰ হাতত যিমানখিনি আছে বা যিমানখিনি বস্তু আছে সকলোখিনিক একেলগে da few বুলি কোৱা হয়। এতিয়া আমি গম পালো যে few countable nounৰ লগত ইউজ হয়। এতিয়া আমি উইথ এক্সাম্পল ফিউৰ ইউজখিনি চাই লওঁ আহকচোন। ফাৰ্ষ্ট আমি ইউজ কৰো few. Few means almost not, মানে প্ৰায় নাইকিয়া নিচিনা ৱৰ্ডৰ ক্ষেত্ৰত আমি few ইউজ কৰো। I have few pen. I have few pen means মোৰ হাতত খুব কম কলম আছে, প্ৰায় মানে এটা বা দুটা আছে যিখিনি অলমোষ্ট নাই বুলি ক'ব পাৰি। There is few mango in the basket. বাস্কেটটোত খুব কম আম আছে। There is few students in the classroom. এনেবোৰ বাক্যৰ ক্ষেত্ৰত আমি few ইউজ কৰিব পাৰো। Few means almost not. এতিয়া নেক্সট আহিলে আমাৰ a few. a few আমি কেইটামান থকা অৰ্থত ইউজ কৰো। যেনে I have a few pen. There is a few mango in the basket. I have only a few friends. He has only a few books. She has only a few friends. এনেবোৰ বাক্যৰ ক্ষেত্ৰত আমি a few ইউজ কৰো। মানে a few ইয়াত মিন্স কৰিছে যে তাইৰ কেইটামান, মানে নিৰ্দিষ্ট কেইটামানহে বন্ধু বান্ধৱ বা ফ্ৰেণ্ড থকা যিকোনো বস্তু থকা অৰ্থত আমি a few ইউজ কৰিছো। এতিয়া নেক্সট আহিলে আমাৰ da few. Da few মানে কি? Da few means যিমানখিনি আছে গোটেইখিনিক একেলগে বুজাবলৈ da few ইউজ কৰা হয়। The few mango in the basket are good. The few chocolate in the containers are dairy milk. মানে বাস্কেটটোত যিমান আম আছে গোটেইকেইটা ভাল, আৰু the few chocolates in the container is dairy milk. কণ্টেইনাৰটোত যিমান কেইটা চকলেট আছে গোটেইখিনিয়ে dairy milk. The few friends I have all are good. মোৰ লগত যিমান বন্ধু আছে গোটেই কেইজন ভাল বন্ধু হয়। The few students in the classroom are intelligent. ক্লাছৰুমটোত যিমানখিনি ষ্টুডেণ্ট আছে গোটেইখিনিয়ে ইণ্টেলিজেণ্ট হয়। এতিয়া হয়তো নিশ্চয় বুজি পালে এ ফিউ, ফিউ আৰু দা ফিউৰ ডিফাৰেঞ্চখিনি। এতিয়া আমি নেক্সট পইণ্টত আহোঁ লিটল। এতিয়া আমি ফাৰ্ষ্ট জানিব লাগিব লিটল আমি ক'ত ইউজ কৰিম। লিটল আমি ইউজ কৰো আনকাউণ্টেবল নাউনৰ আগত। আনকাউণ্টেবল নাউন যেনে ৱাটাৰ, মিল্ক, এনেধৰণৰ
ৱৰ্ড বিলাক যিখিনি আমি হিসাব কৰি শেষ কৰিব নোৱাৰো তেনেকুৱা নাউনৰ ক্ষেত্ৰত আমি লিটল ইউজ কৰো লিটল মিন্স few হতি almost same but ইয়াত আমি ইউজ কৰো uncountable নাউনত যেনে there is a little water in the glass there is a little water in the glass মানে গ্লাছটোত অলমোস্ট পানী নাই বুলিয়ে ক'ব পাৰি অলপ মান আছে যিখিনি আমি নাই বুলি ক'ব পাৰো there is little milk in the cup এটা নেক্সট আহো আমি a little এর ওপৰত a little means অলপ মান থকা বুজায় যেনে there is a little water in the glass there is a little water in the bucket there is a little milk in the mug এনেবোৰ বাক্যৰ ক্ষেত্ৰত যিখিনি অলপ থকা বুজায় তেনেবোৰ বাক্যৰ ক্ষেত্ৰত আমি a little ইউজ কৰো এতিয়া আমাৰ নেক্সট আহো আমি the little এর ওপৰত the little আমি কোনবোৰ বাক্যৰ ক্ষেত্ৰত ইউজ কৰিম the little means যিমানখিনি আনকাউন্টেবল নাউন আছে গুটেইখিনি ধৰা হয় মই ইয়াত জাস্ট ওয়াটাৰ আৰু মিল্কৰ ওপৰত এক্সাম্পল দিছো আপোনালোকে বহুত এনে ধৰণৰ আনকাউন্টেবল নাউন আছে যেনে আপোনাৰ ধুলিখিনি হয় স্যান্ড হয় বায়ু হয় হাৱা এয়াৰ এইবিলাক আপোনাৰ আনকাউন্টেবল নাউন হয় মই জাস্ট ওয়াটাৰ আৰু মিল্কৰ ওপৰত লৈ জাস্ট এক্সাম্পল দুটামান দি আপোনালোকক বুজাবলৈ যত্ন কৰিছো আপোনালোকে লাইট পোহৰ যিখিনি আমি কম পোহৰ there is a little light খুব কম পোহৰ আছে জাস্ট মানে এক্সাম্পল জাস্ট আপোনালোকক বুজাবৰ কাৰণে আপোনালোক বুজি পাবৰ কাৰণে দুটামান আনকাউন্টেবল নাউন আৰু মই এক্সট্ৰাকে কৈ দিছো এতিয়া আমি আহিলো the little এৰ ওপৰত the little আমি কোনবোৰ বাক্যৰ ক্ষেত্ৰত ইউজ কৰো আনকাউন্টেবল নাউন যিমানখিনি আছে গুটেইখিনি একেলগে বুজাবলৈ আমি the little ইউজ কৰো এতিয়া কথা হল the little ইউজ কৰোতে আমাৰ বাক্যটো বা সেন্টেন্সটোৱে সমগ্ৰ যিমানখিনি আছে আনকাউন্টেবল নাউনৰ কোয়ান্টিটি গুটেইখিনি বুজাব লাগিব যেনে মই এটা এক্সাম্পল দিছো শুনক the little water in the bucket is warm the little water in the bucket is warm মানে বাকেটটোত যিমানখিনি পানী আছে সকলোখিনি কি হয় গৰম হয় the little milk in the mug is hot মগটোত যিমানখিনি গাখীৰ আছে সকলোখিনি গৰম হয় মই বৰ্তমান উল্লেখ কৰা উদাহৰণখিনিৰ পৰা আপোনালোকে হয়তো নিশ্চয় বুজি পালে লিটল আৰু ফিউৰ ডিফাৰেন্স আৰু কোড কেনেকৈ ইউজ কৰিব পৰা হয় আশা কৰো আপোনালোকে ভিডিওটোৰ পৰা উপকৃত হল যদি উপকৃত হল ফ্ৰেন্ডছ তেতিয়া ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল বুটামটো দবাবলৈ নাপাহৰিব কাষতে থকা বেল বুটামটো দবাই ৰাখিলে আপুনি মোৰ ভিডিওৰ নটিফিকেশনখিনি সকলোতকৈ প্ৰথমে পাব গতিকে বন্ধুসকল আশা কৰো আপোনালোকে বুজি পালে থ্যাংক ইউ ফৰ ওয়াচিং দ্য ভিডিও